অবশেষত আৰক্ষীৰ জালত পৰিছে মন্ত্ৰী অতুল বৰাক হত্যাৰ ভাবুকি দিয়া যুৱক জামুগুৰিৰ নীপ প্ৰতিম বৰুৱা নামৰ উদণ্ড যুৱকজনক গ্ৰেপ্তাৰ কৰিছে গৰিহাগৰ আৰক্ষীয়ে আৰু সোশ্যাল মিডিয়াত মন্ত্ৰী গৰাকীক যুৱকজনে দিছিল হত্যাৰ ভাবুকি মন্ত্ৰীক মৃত্যুৰ ভাবুকি দি মন্ত্ৰীক হত্যাৰ ভাবুকি দি ৰঙা ঘৰৰ আলহী হ'ল এজন যুৱক তিনি দিন পূৰ্বে কৃষি মন্ত্ৰী অতুল বৰাক সোশ্যাল মিডিয়াৰ জৰিয়তে হত্যাৰ ভাবুকি দিছিল এইজন যুৱকে এই যুৱকজনৰ নাম হৈছে নীপ প্ৰতিম বৰুৱা আৰু এইজন নীপ প্ৰতিম বৰুৱাক গৌৰীসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে নীপ প্ৰতিম বৰুৱা শিৱসাগৰৰ লোকনিৰ্মাণ বিভাগৰ কনিষ্ঠ সহায়ক আজিৰ পৰা 4 মাহ পূৰ্বে নতুনকৈ চাকৰি যোগদান কৰিছে এই গৰাকী সৰকাৰি চাকৰিয়ালে কিহৰ ভিত্তিত কৃষি মন্ত্ৰী অতুল বৰাক মৃত্যুৰ ভাবুকি দিলে এই খণ্ডবত বৰ্তমান জেৰা চলাই থকা হৈছে যুৱকজনক গ্ৰেপ্তাৰ হোৱা এই যুৱকজনৰ ঘৰ হৈছে জামুগুৰিৰ মৰাণচিগাত উল্লেখযোগ্য যে তিনি দিন পূৰ্বে মন্ত্ৰী অতুল বৰাক মৃত্যুৰ ভাবুকি দিছিল ফেচবুকত বোমাৰে অতুল বৰাৰ ঘৰ উৰুৱাই দিয়াৰ ভাবুকি প্ৰদান কৰিছিল নীপ প্ৰতিম বৰুৱা নামৰ যুৱকজনে এগৰাকী চৰকাৰী কৰ্মচাৰী যি লোকনিৰ্মাণ বিভাগৰ কনিষ্ঠ সহায়ক পদত যোগদান কৰি কৃষি মন্ত্ৰীৰ বিৰুদ্ধে কিয় খৰব হল ইয়া কোনো ব্যক্তিগত আখেজ কৃষি মন্ত্ৰীগৰাকীৰ বিৰুদ্ধে নে পাব্লিসিটি লাভৰ বাবে এনেকুৱা ধৰণৰ কাণ্ড সংঘটিত কৰি যুৱকজনে সংবাদ শিৰোনাম দখল কৰিব বিচাৰিছে নেকি এই খণ্ডবত বৰ্তমান জেৰা চলাই থকা হৈছে উদ্যোগপতি ইশা আম্বানীক জিঅ' ফাইনেন্সিয়েল সাৰ্ভিসেছৰ সঞ্চালক পদত নিযুক্তি দিয়া হৈছে নিযুক্তিত অনুমোদন জনালে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই ইশা মুকেশ আম্বানীৰ লগতে আঞ্চুমান ঠাকুৰ আৰু হিতেশ কুমাৰ সেঠী আৰু সঞ্চালক পদত নিযুক্তিত অনুমোদন জনাইছে আৰবিআই সমাহলৈ বৈধ হৈ থাকিব আৰবিআইৰ এই অনুমোদন শুটিং ধলিত সেলফি লবলৈ অহা অনুৰাগীক চৰ সুধৱাৰ পিছদিনা সোশ্যাল মিডিয়াত ক্ষমা খুজিলে অভিনেতা নানা পাটেকাৰে শুটিঙত এটা শ্বটৰ মনিটৰ কৰি থকা অৱস্থাতে অনুৰাগীজনে সেলফি তোলাৰ চেষ্টা কৰিছিল নানা পাটেকাৰৰ সৈতে আৰু মনিটৰটোত ব্যস্ত থকা নানাৰ খং উঠিছিল অনুৰাগীৰ এই কাণ্ডত জনাকীৰ্ণ এটা অঞ্চল মাজত নানা পাটেকাৰ জনপ্ৰিয় অভিনেতা গৰাকীৰ সন্মুখেৰে এটি কিশোৰ পাৰ হৈ যাওঁতেই নানাই সুধালে এটা প্ৰচণ্ড চৰ বিগত কিছুদিন ধৰি ভাইৰেল হৈ পৰিছিল খঙাল নানাৰ এই অদ্ভুত আচৰণ দীৰ্ঘদিন নীৰৱ হৈ থকাৰ পিছত এই ভিডিঅ'টোক লৈ অৱশেষত মুখ খুলিছে নানাই কাৰণ সংবাদ মাধ্যমত প্ৰচাৰ হোৱাত নানাৰ বিৰুদ্ধে গঢ় লৈ উঠিছে বেয়া ভাবমূৰ্তি নানা পাটেকাৰৰ দাবী এই সমগ্ৰ দৃশ্য আছিল ভুল বুজাবুজিৰ পৰিণতি কাৰণ ঘটনাৰ সময়ত চলি আছিল এখন সিনেমাৰ শুটিং ये सीक्वेंस हमारे फिल्म का हिस्सा है हमने एक रिहर्सल कर दी थी एक पीछे से बंदा मुझे कहता है कि ए बूढ़ा टोपी बेचनी है क्या मैंने हैट पहनी हुई है तो वो आता है तो मैं उसको पकड़ता हूं मारता हूं और मैं कहता हूं बदतमीजी बंद करो तमीज से पेश आओ ये तरीका नहीं है और वो भाग जाता है अब एक रिहर्सल हम कर चुके थे और दूसरी रिहर्सल करनी थी डायरेक्टर ने कहा कि हम और एक बार करते हैं तो उन्होंने कहा शुरू करो नाना जी तो हम शुरू ही करने वाले थे इतने में ये जो बच्चा जो वीडियो में है वो यहाँ से अंदर आ गया अब हमें तो मालूम नहीं था ये कौन है हमें लगा हमारा ही बंदा आया है तो हमने सीन के हिसाब से उसको एक मार दी मैंने कहा बदतमीजी मत करो निकलो यहाँ से और बाद में पता चला कि ये हमारा बंदा तो है नहीं ये अलग कोई दिखता है तो हम उनको बुलाने जा रहे थे तब तक वो भाग गया सिनेमार जगतखनत की जे घटी नाथाके शुटिंगर समयत भूल बुजाबुजिर फलते आसल अभिनय शिल्पीक नामारी मारि पाले अन्य एक किशोरक real life or script of Hoka Driswatar, real life of Hoti, Beakoi Protifolon. Nana Patekar or Dabi, Bastobot Henutiao, Karu Porat, Enekwe Hat Nutai. हालांकि हमने कभी किसी को फोटो के लिए ना नहीं बोला और ऐसे हम करते नहीं वहां हजारों फोटो खींचे भी हमने यहाँ इतनी भीड़ रहती है वहां घाट पे और ये तो मार्केट में सीन ये हो रहा था अब ये गलती से हो गया हमको मालूम नहीं वो कहां से आया हमको हम अपना ही बंदा समझ के ये किया है तो अगर गलतफहमी कोई है तो माफ करो भाई हम ऐसे कभी किसी को मारते नहीं न्यूज़ डेस्क न्यूज़ 18 असम नॉर्थ ईस्ट Bukakato Dindokator Gulit Gulibito Agoraki Hickok, Arehotona Trupisote, Jotesto, Protikria de Cagose, Hopori Atur Porad Gulibito Hickok Jonong, Porticora Jose, Jorhat Medical College Hospital. Hatotris number stroke hypotor, Lotabari take Hotona, Dindokaite, Lutinise, Hikokoraki, a bicon, or Logota Nogot Honunise Karhi, Agulibito Hickok John, Difolu Potar, High Schooler, Hickok Udoy Sangmai. স্কুল ছুটি হোৱাৰ পিছত তেওঁ ঘৰলৈ উভতি আছিল আৰু সেই বাটতেই গুলিবিদ্ধ হৈছে শিক্ষকজন তেওঁ টাৰ্গেট কৰি লৈছিল বাইকত তেওঁ টাৰ্গেট কৰি লৈছিল দুৰ্বৃত্তই আৰু তেওঁৰ বাইকখন কাঢ়ি নিছে গুলিবিদ্ধ শিক্ষকজনৰ ঘৰ হৈছে বুকাখাটৰ হেউজি পাৰত দুটা ডকাইতে প্ৰথমে আগ ভেটি ধৰিছিল শিক্ষকজনক হকৰ্মী শিক্ষকে গুলিবিদ্ধ শিক্ষকগৰাকী বুকাখাটৰ সহিত কমলামিৰি অখামৰি চিকিৎসালয়লৈ লৈ যায় প্ৰাথমিক চিকিৎসা তাত কৰা হয় আৰু তাৰ পিছত এখন চিকিৎসালয়ৰ পৰা জিএমচিএইচলৈ তেওঁক ৰেফাৰ কৰা হয় প্ৰেৰণ কৰা হয় জিএমচিএইচলৈ আৰু ঘটনা কেন্দ্ৰ কৰি বৰ্তমানেও অঞ্চলটো অব্যাহত আছে উত্তেজনা পিছত 3 বজাৰ পিছত আমাৰ ডিপ্ল'মাৰ হাই স্কুলৰ আইটি টিচাৰ উদয় সাংমা তেওঁ ঘৰ বুকাহাট হেউজি পাৰ্ক তেওঁ ঘৰলৈ আহি থকা অৱস্থাত লতাবাৰীৰ যেটো আমাৰ লক্ষী মন্দিৰ আছে সেই টাৰ্নিংতে অচিনাক্ত বন্দুকধাৰীয়ে তেওঁ গুলিয়াই ভৰিত আৰু তেওঁ বাইকখন ডকাইতি কৰি লৈ গুচি যায় তেওঁ বাইকখনৰ নাম আছিল বাজাজ ডমিনিয়াৰ আৰু ডকাইতি কিজনে কিবা গম পাইছে সেই সময়ত আমি নাছিলো আমি সেই বিষয় নাজানো কিন্তু তেওঁ এটাই কৈ আছে যে মানে গুলিয়াই পেলা মোৰ বাইকখন লৈ গৈছে তেওঁ এটাই কৈছে যে দিনৰ দুপৰত যদি এনেকে যদি নিৰাপত্তা নাথাকে তেতিয়া মানুহে কি কৰিব কেজন আছিল কিবা তেওঁ এতিয়া মোক হেখিনি কথা তেওঁ কো অপাৰ নাই যিহেতু তেওঁ বিখত চটপলাই আছে গতিকে আমি হেখিনি কথা সোধা নাই গতিকে আমি প্ৰশাসনক টানি এটা কথা অনুৰোধ জনাইছো যে অতি শীঘ্ৰে মানে এই মানে দুৰ্বৃত্ত কৰায়ত্ব কৰিব লাগে আৰু নিৰাপত্তা দিব লাগে উপযুক্ত শাস্তি দিব লাগে আসলে আমি ভিতৰত আছিল মিঠাই বনাই আছিল ঠাউকা আওয়াজ এটা আহিলে তা উলাই চাওতে মানে কোনো নাই সাৰ পৰি আছিল তাতে কি কৈছে মানুহজনে মানুহজনে কৈছে মোৰ স্কুলৰ মানে মাষ্টাৰ হৈ বলে মোক বলে মাই বলে গুচি গ'ল মই বাইক লৈ বলে গুচি গ'ল বহুত গুলি হ্যাঁ গুলি লাগিছে মানুহজনৰ মই একদম গুলি লাগিছে বাইক লৈ পলাই গ'ল কেটা আছিল দুটা মানুহ আছিল এফালে বাইক লৈ আহিলে মইতো কোন দৰাই লৈ যাছিল তেলি নাম্বাৰ প্লেট আইব পাৰ লৈ লব পাৰি কেটা মানুহ আছিল ইমান কেন নাই দেখাতে খালি এটা সাইডে গৈছে এটা সাইডে ভিজুয়া দেখিলো খালি এক জঘন্য হত্যাকাণ্ড জুকাৰি গৈছে জুনাৰ অসম অৰুণাচল হিমান্তৰ ৰুকসিন অঞ্চল ধাননি পথাৰত ডিঙি কাটি হত্যা কৰা হ'ল অজয় দাস নামৰ যুৱকজনক চিনমুণ্ড লৈ তাৰ পিছত আৰক্ষী থানাত উপস্থিত হোৱা হত্যাকাৰী সিবু বৈশ্য গ্ৰেপ্তাৰ কৰে ৰুকসিন আৰক্ষীয়ে Kiroset Kandor Hehotia update. Hi. Arunachal Himantor, Junite Hongotita Hua, Eta Otiko, San Solokor Hoita Kandor Kotona. Are Kotona Hobike Kitimajami Apnan Gogi, Sibu Boysanamor Agoraki Juvoke, Kiroset Korile, Ozoy Das Namor Agoraki Juvoko. Ketit Kamkori Tokar Homo Swate, Ozoy Dasok Akromon Kore, Sibu Boyson. কেবল আক্রমণ নহয় ডিঙি কাটি সেই ডিঙি বস্তাত ভৰাই লৈ আনি আত্মসমৰ্পণ কৰে আৰক্ষীৰ ওচৰত আৰু এই ঘটনাই কপাই তুলিছে হিহৰিত কৰি তুলিছে সকলোকে কাটিছে কুঠাৰৰ দপৰা এটা কি কাৰণত কাটিছে বুলি আপোনাক হত্যা কৰিছে বুলি উল্লেখ কৰিছে হত্যা মানে এটা চলটো কাৰণে এনেকা কৰিছে প্ৰেমজনিত কাৰণ প্ৰেমজনিত কাৰণ এতিয়া আপোনালোকে কি বিচাৰে আমি ইয়াক এইটো ফাঁচি বিচাৰে আৰ হেহতিয়া যেখিনি তথ্য ইয়াৰ কাৰণ আছিল এটা প্ৰেম আৰ প্ৰেম অন্য নহয় সিবু বৈশ্যৰ ভাগিনীয়েকৰ সৈতে সম্পৰ্ক আছিল অজয় দাসৰ আৰু সেই সম্পৰ্ক মানি লব বিচৰা নাছিল সিবু বৈশ্যই গতিকে সিবু বৈশ্যই সেই সম্পৰ্ক মানি লব নিবিচৰাৰ বাবে অজয় দাসক পূৰ্বতেও বহুবাৰ গালি দিছিল বা তেওঁলোকৰ মাজত কাজিয়া পছাল হৈছিল তৰ্ক বিতৰ্ক হৈছিল বহুবাৰ ভাবুকিও দিয়া হৈছিল কিন্তু এবাৰ চৰম পৰ্যায়ে পালেগৈ সিবু বৈশ্যই একেবাৰে হিৰোসেট কৰিলে অজয় দাস খেতি কাম কৰি থকাৰ সময়ছোৱাতে অজয় দাসক হিৰোসেট কৰে আৰু তাৰ পিছতে যিসকল স্থানীয় লোক আছে তেওঁলোকে পৰিস্থিতি উত্তপ্ত কৰি তুলিছে তেওঁলোকে বিচাৰিছে সিবু বৈশ্যৰ ফাঁসি হওক অৰ্থাৎ হত্যাকাৰী ফাঁসি হওক আৰু হত্যাকাৰী সিবু বৈশ্যৰ বাসগৃহ জ্বলাই দিছে উত্তেজিত ৰাইজ লৰাটো আৰু জিটো জিজনে মাৰ্ডাৰ কৰিছে তেৰ হৰু বাইটি আৰু ভাগিন ছোৱালী জনি এতিয়া গায়ব হৈ আছে ডাঙৰ ককাইজন কিউ গায়ব হৈ আছে যোৱা কালি মেডিকেল এডমিট আছিল কিন্তু আমি তাক একো কৰিব পৰা নাই এতিয়া আমাক এই গুটে কেটা মানুহ লাগিব আৰু লৰাজন ফাঁসি দিব লাগিব নগৰ জুৰিয়াত আৰক্ষী ডকাইতৰ মাজত ভয়ংকৰ গুলিয়াগুলি দুইপক্ষৰ গুলি চালনাত গুৰুতৰভাৱে আহত ৰাজু আহমেদ নামৰ দুধৰ্ষ ডকাইত আৰক্ষী উদ্ধাৰ কৰিছে পিস্তল প্ৰতিবেদন আগবঢ়াই বিদায় লম ৰাজ্যত পুনৰ এনকাউণ্টাৰৰ ঘটনা কোন জেগা বুলি আছে জুৰিয়া বৰণ আৰক্ষীৰ এনকাউণ্টাৰ গুলিবিদ্ধ হ'ল ৰাজু নগাঁও জুৰিয়াত সংঘটিত হৈছে এই এনকাউণ্টাৰৰ ঘটনা গুলি চালনাৰ ঘটনা ৰাজু আহমেদ নামৰ এটা দুৰ্ধৰ্ষ ডকাইতৰ বিৰুদ্ধে নিশা নগাঁও জুৰিয়াত চলিছিল আৰক্ষীৰ অভিযান আৰু এই অভিযানৰ সময়ছোৱাতে আৰক্ষীৰ চকুত ধুলি দি পলায়নৰ চেষ্টা চলাইছিল ৰাজু আহমেদ নামৰ দুৰ্ধৰ্ষ ডকাইটোৱে আৰু এই অভিযানৰ সময়ছোৱাতে আৰক্ষীলৈ লক্ষ্য কৰি ৰাজু আহমেদে গুলি চালনা কৰিছিল আৰু তাৰ প্ৰত্যুত্তৰ দিয়াৰ সময়তে আৰক্ষীৰ গুলিত বিদ্ধ হ'ল ৰাজু আহমেদ নামৰ দুৰ্ধৰ্ষ ডকাইটো যিটো ডকাইতে দীৰ্ঘদিনৰ পৰা নগাঁও আৰক্ষীৰ নিদ্ৰাহৰণ কৰি আহিছিল গোপন সূত্ৰৰ পম খেদি জুৰিয়াত নগাঁও আৰক্ষীয়ে চলাইছিল সেই অভিযান আৰু সেই অভিযানৰ সময়তে আৰক্ষীক লক্ষ্য কৰি গুলি চলাইছিল ৰাজু আহমেদে আৰু তাৰ প্ৰত্যুত্তৰত আৰক্ষীৰ দলে চলাইছিল গুলি ভৰিত গুলি লাগিছে ৰাজু আহমেদৰ আৰু লগতে ৰাজু আহমেদৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে এটা 7.65 mm পিষ্টল আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত ৰাজু আহমেদক ভৰ্তি কৰোৱা হয় নগাঁৱৰ BPCH